নমস্কাৰ, স্বাগতম জনাইছোঁ নতুনকৈ এটা ভিডিঅ'ত। যিখিনি নেকি ল'ৰা ছোৱালী আছিল মেট্ৰিক দিয়া, তেওঁলোকৰ বাবে এটা সুখবৰ যে 2020ৰ যিটো মেট্ৰিকৰ ফলাফল ইতিমধ্যে ঘোষণা হ'ব ওলাইছে 6 জুন তাৰিখে। আপোনালোকৰ যিখিনি নেকি ফিউচাৰ বুলি ক'ব পাৰি বা কিছুমানৰ ৰিজাল্ট বুলি ক'ব পাৰি, তো সকলোবিলাক ৰিজাল্ট 6 জুনত ঘোষণা হ'ব। হাই মাদ্ৰাছ আৰু 7 আণ্ডাৰত থকা পঢ়ি থকা যিখিনি নেকি ল'ৰা ছোৱালী আছে, তেওঁলোকৰ নিজৰ নিজৰ ফিউচাৰৰ ৰিজাল্ট এখন ওলাব। 3টা নাম্বাৰ থকা এখন চাৰ্টিফিকেট ওলাব, মাৰ্কশ্বিট বুলি কোৱা হয়। তো আপডেট থাকিব আৰু ডেছক্ৰিপশ্যনৰ ওচৰত মই যিমানবিলাক পাৰোঁ ৱেবছাইটৰ লিংক দি দিছোঁ, তাৰ জৰিয়তে আপোনালোকে ইজিকৈ নিজৰ ৰোল নাম্বাৰটো টাইপ কৰি বা ফোন নাম্বাৰ টাইপ কৰি একদম ইজিকৈ নিজৰ ৰিজাল্টসমূহ চেক কৰিব পাৰিব। আৰু নিজৰ নিজৰ মোবাইলৰ যিটো প্লে ষ্ট'ৰ আছে তাতে যিখিনি নেকি ভাল এপছ অথৰাইজ এপ বুলি কোৱা হয়, তো সেই এপছৰ একদম সুবিধাজনকভাৱে আপোনালোকে যাতে চাব পাৰিব তাৰ বিষয়ে তলত দি দিছোঁ লিংকবিলাক। ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু যিখিনি নজনা লোক বন্ধু আছে আপোনাৰ তাক শ্বেয়াৰ কৰি দিয়ক, যাতে 6 জুন তাৰিখে তেওঁলোকে ৰেডি হৈ থাকক নিজৰ ৰিজাল্ট চাবৰ বাবে। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব নাপাৰে। ধন্যবাদ।